আপনাদেরকে যেতিয়া ক শ্রেণী থিউজনক পায় তার আগতে শিশুজনে সাংখিকতা ধারণাটো ঘরের পৰা লৈ আহে। কেনেকৈ লৈ যান আপনাদেরকে এবার যদি শৈশবলৈ যায় উভতি যায়, আমি কিন্তু মেক্সিমাম সারকলে দোকান দোকান খেলিছিল একটা সময়ত, মনত আছে না? শিশুকালত দোকান দোকান খেলা অভ্যাস আছে না? নাই? নিশ্চিতভাবে থাকিবই লাগিব। আমি দেউতাকৰ লগত যেতিয়া বজাৰলৈ গৈছিলো তেতিয়া দেউতাকৰ লগত দোকানসমূহ চাইছিলো, দোকানবিলাক কেনেকুৱা, দোকানীজনে কেনেকৈ বস্তুবিলাক বেচা কিনা কৰে, এই ধাৰণাটো আমাৰ তেতিয়াই মূৰত সোমাই গৈছিল। আৰু আমি ঘৰত আহি যেতিয়া লগৰীয়া তিনি চাৰিজন পাইছিলো তেতিয়া আমি কি কৰিছিলো, বালি হওক বা বিভিন্ন পেলনীয়া বস্তুৰে আমি দোকান দোকান কেতিয়াবা খেলিছিলো। কেনেকৈ খেলিছিলো আৰু কেনেকৈ আমি বিক্ৰী কৰিছিলো, তেতিয়াতো আমাৰ এই বাস্তৱ যিটো টকা, এই টকাৰেতো বস্তু কিনা বেচা সম্ভৱ নহয়। বছৰ কিছুমান পাত ছিঙিছিলো, আছে কিন্তু গোটেইকেইটাৰ মাইণ্ডত আছে, গছৰ কঁঠাল গছৰ পাতে হওক, আম গছৰ পাতে হওক, বেল গছৰ পাতে হওক, আমি সেইবিলাক ছিঙি বস্তুবিলাক কিনিবলৈ লৈছো। আপোনালোকে বাৰ্টাৰ চিষ্টেম পাইছে, বিনিময় প্ৰথা পাইছে, বস্তুৰ সলনি বস্তু দিয়া, কিন্তু আমি টকাৰ সলনি কিমানখিনি বস্তু দিম সেইখিনিও কিন্তু শিশুৰ মনত কিন্তু সোমাই আছে। এনেই দিয়া নাছিল বস্তুখিনি যে মোক চাউল দিয়া, দিব কিন্তু বালিয়ে দিব, কিন্তু ওজন জুখি দিছিল। কেনেকৈ জুখিছিল? কলগছৰ বাকলি দি তৰ্জু বনোৱা অভ্যাস আছিল তেতিয়া। আমিও আমাৰ ল'ৰা ছোৱালীবিলাকক বনাই দিছোঁ। আজি কম্পিউটাৰ আছে কিন্তু এটা সময়ত কম্পিউটাৰ নাছিল, কলগছৰ বাকলি কাটি আমি তৰ্জু বনাই দিছিলোঁ। সেই তৰ্জুৰে কি কৰিছিল, বস্তু ওজন কৰি বিক্ৰী কৰিছিল। তেতিয়াহ'লে সাংখিক ধাৰণাটো তেতিয়াৰ পৰা আছে না নাই? আমি ক'ব লাগিব যে সেই শিশু অৱস্থাৰ পৰাই যেতিয়া শিশু এজন স্কুলত পঢ়া নাছিল তেতিয়াৰ পৰাই শিশুৰ সাংখিক ধাৰণাটো ঘৰৰ পৰাই লৈ গৈছিল। যেতিয়া আপোনাৰ তৰ্জু নাছিল বা তৰ্জু বনোৱাৰ সুবিধা নাছিল, তেতিয়া কি কৰিছিল জানে? আমাৰ ঘৰত পিয়লা আছে, মগ আছে, এই মগেৰেও সিহঁতে ওজনবিলাক জুখিছিল। যাৰ দুজন শিশু আছে বা ল'ৰা বা ছোৱালী আছে, চাব শিশুৱে সাংখিক জ্ঞান আছে নে নাছে আপুনি ধৰিব। এটা বস্তু বজাৰৰ পৰা কিনি আনিলে খোৱা বস্তু কিন্তু ল'ৰা দুজন আনিব লাগিছিল দুটা, কিন্তু হঠাৎ আনিলে আপুনি এটা, কাৰ হাতত দিব? ডাঙৰজনৰ হাতত দিব নোৱাৰে, সৰুজনৰ হাতত দিব লাগিব যে বাবা কি খোৱা, তুমি ভগাই খোৱা। চাব সেই ভাগটো সমান হ'বনে? কেতিয়াও নহয়। তেওঁ কি কৰিব, যিজনে ভগাব তাৰ ভাগত অলপ বেছি ৰাখিব আৰু ডাঙৰজনক সৰু দিব। তেতিয়া সাংখিক ধাৰণাটো তেতিয়াও আছে, কম বেছি কিন্তু তেতিয়াও বুজে। আমি কওঁ যে সিও নুবুজে, কিন্তু আচলতেই বুজে, চিষ্টেমেটিকেলি নুবুজে, কিন্তু আচলতে শিশুবিলাকে কেতিয়াই বুজে, যেতিয়াই স্কুলত পঢ়া নাছিল বা বিদ্যালয়লৈ পঢ়া নাছিল তেতিয়াই শিশুবিলাকে সংখ্যাৰ ধাৰণা বুজিছিল, কম বেছি বুজিছিল। সেইকাৰণে সাংখিক ধাৰণাটো শিশুৱে সৰু কালৰ পৰাই শিশু অৱস্থাৰ পৰাই ঘৰৰ পৰা লৈ আহে। কিন্তু আমি কি কৰিবলৈ, সেইখিনি বিভিন্ন ধৰণৰ ভংগীমা গীতৰ জৰিয়তে, বিভিন্ন ধৰণৰ গাণিতিক খেলৰ জৰিয়তে, বিভিন্ন ধৰণৰ ক্ৰিয়াকলাপৰ জৰিয়তে আমি শিশুসকলক কেৱল আয়ত্তহে কৰাব লাগিব। ঠিক তেনেকৈ সাংখিকতাৰো আপোনালোকে চাৰিটা ব্লক পাব। তাৰ প্ৰথম ব্লক হৈছে মৌখিক গণিত বা গাণিতিক কথোপকথন। যে মৌখিক গণিত বা গাণিতিক কথোপকথনটো কেনেকুৱা, আপোনালোকে সাধাৰণতে জানে, শিশুসকলক গাণিতিক আমি বিভিন্ন কবিতাৰ মাধ্যমত, বিভিন্ন আবৃত্তিৰ মাধ্যমত, বিভিন্ন ভংগীমাৰ মাধ্যমত আমি শিশুসকলক সাংখিক ধাৰণা দিব পাৰোঁ। আমাৰ কৌশলগত অনুশীলন,
আমি সিবিলাক যদি একটিভিটি এইটো যদি মই কেবল এক আঙুলি দুই আঙুলি তিন আঙুলি চারি আঙুলি পাঁচ আঙুলি এনেকৈ যদি দিও তাতকৈ একটিভ হব এই যে গীতটো আমি গালো যেটো ভঙ্গিমা গীত গালো এই ক্রিয়াকলাপর মাধ্যমত আমি শিশুসকলক সাংঘিক ধারণা দিব লাগিব। তিন নম্বরে আছে কৌশলগত শিক্ষণ। আমি বস্তুবিলাক সৰু কালত বা বাচ্চা কালত যেতিয়া আপোনালোকে চাব মডিউল পাব সেই মডিউলত এটা ছাতা দিয়া আছে, ছাতাখনৰ কেইবাটাও পাঁচ পাঁচ দিয়া আছে, একেলগ কৰিব লাগিব। কিন্তু মই এই ক্ষেত্ৰত ছাতাৰ উদাহৰণলৈ মই নাযাওঁ। পাজল জ্ঞান যিবিলাক আছে ঘৰত পাজল জ্ঞান প্ৰায়বিলাক ল'ৰা ছোৱালীবিলাকে বা বিভিন্ন মেলাৰ পৰা কিনি আনে, চল্লিছ টকা পঞ্চল্লিছ টকা দি কিনি আনে, সেই পাজল জ্ঞানবিলাক ল'ৰা ছোৱালীবিলাকক আমি খেলিবলৈ দিব লাগে। সেই পাজল জ্ঞানবিলাক আমি ল'ৰা ছোৱালীবিলাকক কিনি আনি দিব লাগে। যেতিয়া আমি পাজল জ্ঞানবিলাক ল'ৰা ছোৱালীবিলাকক দিম তেতিয়া ল'ৰা ছোৱালীবিলাকে কি পাব, সহজতে মিলাব পাৰিব, নাইবা সহজ বুদ্ধি আছে, একো পইচা খৰচ কৰিব নালাগে, নো কষ্ট ল' কষ্ট, কাগজ এখনত আমি অ এটা লিখি আধাখিনি লিখিলো আধাখিনি জোৰা দিবলৈ যে এইটো কখনৰ কোনটো পাৰ্টচ ৰৈ গৈছে সেই পাৰ্টচখিনি তোমালোকে জইন দিয়া, বা আম এখন আঁকিলো আধাখিনি কালাৰ কৰিলো তিনিটা ভাগ কৰিলো দুটা ভাগ কালাৰ কৰিলো এটা ভাগ আমি কালাৰ নকৰিলো, এক ভাগ কোনটো ভাগ ৰৈ গৈছে সেই ভাগটো তোমালোকে কালাৰ কৰা, তেতিয়াহ'লে কি হ'ব বাচ্চাবিলাকৰ মাইণ্ডটো আৰু শ্বাৰ্প হ'ব। চাৰি নম্বৰ আছে ক্ৰিয়া গাণিতিক খেল। আমি গণিতৰ কিছুমান খেল আছে, যেনেকৈ এটা উদাহৰণ দেখিছোঁ গণিতৰ খেল, মই ক'লো লুডু হয় এটা গণিতৰ খেল, তাত সংখ্যা আছে, মানে চাবে যাওক তাত সংখ্যা আছে একৰ পৰা ছয়লৈকে আছে। আমি কি কৰোঁ লুডু এটা যদি আমি খেলিবলৈ দিওঁ যেতিয়া এক উঠিব আপুনি লুডু নালাগে, লুডুৰ বাকচটো নালাগে, লুডুৰ গুটিটো হ'লে হ'ল, আপুনি যেতিয়া এক উঠিব তেতিয়া আপুনি ল'ৰাজনক বুজাব তুমি এটা জাম্প মাৰা, কেইটা জাম্প মাৰিব দিব এটা, যেতিয়া দুই উঠিব তেতিয়া আপুনি ল'ৰাজনক দুটা জাম্প মাৰিবলৈ দিব। এনেকৈ যদি আমি গাণিতিক খেলসমূহ খেলোঁ তেতিয়াহ'লে ল'ৰা ছোৱালীবিলাকে বেছি এট্ৰেকশ্যন হ'ব। যদি আমি এক এক উঠিছে দুই দুই উঠিছে যেতিয়া বাচ্চাবিলাকক আমি জঁপিয়াই দিবলৈ ক'ব তেতিয়া কিন্তু সিহঁতে বহুত আনন্দ পাব। কেৱল আমি সিহঁতৰ লগতে থাকিব লাগিব, আমি সিহঁতক যদি লগত থাকোঁ তেতিয়াহ'লে সিহঁতে যথেষ্টখিনি উৎসাহ পাব। এই খেলসমূহ খেলোঁতে আমি যি ধৰণৰ খেল প্ৰথম খেলটো আমি পাইছিলোঁ মুক্ত খেল, শিশুৰ নেতৃত্বত শিশুৱে খেলে, দুই নম্বৰ পাইছিলোঁ নিৰ্দেশাত্মক খেল, শিশুৰ নেতৃত্বত শিক্ষকে চকু ৰাখে, তিনি নম্বৰ পাইছিলোঁ আমি সংগঠিত খেল, শিক্ষকৰ নেতৃত্বত শিশুৱে অংশগ্ৰহণ কৰিব। এনেকুৱা মাধ্যমত যদি আমি শিশুসকলক বিভিন্ন ধৰণৰ সাংঘিক ধাৰণা দিব পাৰোঁ যেনেকৈ তোমালোকে দৌৰিছা, কেইজনে দৌৰিছা, তিনিজনে দৌৰিছা, পাঁচজনে দৌৰিছা, পাঁচজন যদি আমি একেলগে দি দৌৰাব পাৰোঁ তেতিয়াহ'লে এই ধাৰণাটো সাংঘিক ধাৰণাটো ল'ৰা ছোৱালীৰ মাজত আহি যাব। ইয়াতকৈ বেছি হৈছে আমি যিহেতু প্ৰত্যেকজন ছাৰ বাইদেউ একো একোজন টি এল এম হয়, আমি প্ৰথম যেতিয়া সংখ্যাৰ ধাৰণা দিম চাব ছাৰ বাইদেউসকল এনেকুৱা, মই পৰহি কৈছিলোঁ টয় বেষ্ট পেডাগজিত কৈছিলোঁ যে এনেকুৱা সামগ্ৰীৰে আপোনালোকে পুতলাটো বনাব যিটো আমি নলবাৰীৰ পৰা বা গুৱাহাটীৰ পৰা আমি ক্ৰয় কৰিব নালাগে, আমি ক্ৰয় কৰিম এনেকুৱা বস্তু যিবিলাক থলুৱা বস্তু আমাৰ ওচৰ চুবুৰীয়া পোৱা যায়, এনেকুৱা কিছুমান বস্তুৰ লগত যিটো বস্তুৰ লগত সিও পৰিচিত, এনেকুৱা কিছুমান ধৰক সিহঁতে ডাইনচৰ দেখা নাই, মই ইয়াত তিনিটা ডাইনচৰ আঁকিলোঁ তেতিয়া আৰু আৰু জঞ্জালে হ'ব, ছাৰ এইটো কি পথ পোৱা যায় আৰু সমস্যাৰ সৃষ্টি হ'ব। কিন্তু যেতিয়া এই ছবিখন আপুনি ল'ৰা বা ছোৱালীক দেখুৱাব তেতিয়াহ'লে কোনো কোৱেশ্যনৰ সন্মুখীন নহয়, তেতিয়া আপুনি তিনিজন ল'ৰা ছোৱালীক মাতিব তোমালোকে তিনিজন আহা ইয়াতে কেইজন আছে তিনিজন, এটা তিনিটা সংখ্যা ধাৰণা আহিব, নহ'লে যে আমি এক আঙুলি নাচে এক আঙুলি ইয়াত থৈ দিলোঁ, দুই আঙুলি নাচে দুটা আঙুলি ইয়াত থলোঁ, তিনি আঙুলি নাচে তিনি আঙুলি আমি ইয়াত থলোঁ,
যে তোমালোক অলপ আগতে যে তোমালোক যে এটা আমি ভঙ্গিমা গীত গালো যে এক আঙুলি নাচে দুই আঙুলি নাচে এইটো আমি কেই আঙুলি নাচে তিনি আঙুলি নাচে আমি তিনিটা মাছ দি তোমালোক সংখ্যার ধারণাটো দিল। সংখ্যার ধারণা আহিব না নাই? এনেকৈ মুখেৰে যদি মই লেকচাৰ দি থাকো তাতকৈ যেতিয়া সিহকলক বাস্তৱ বস্তু দেখুওৱা হ'ব, এইটো মই আৰ্থ হয় বাস্তৱে কৈছোঁ, এই বাস্তৱ মাছৰ আকাৰ যদি দেখুৱায় বা বিভিন্ন বস্তু, তিনিটা গৰুৰ ছবি আঁকিলে বা তিনিটা গোলাপ ফুলৰ ছবি আঁকা হ'ল, যিকোনো বস্তু সিওর পরিচিত কিন্তু হব লাগিব। সেই পরিচিত তিনটা বস্তু যদি আপনি আঁকি শিশু সংখ্যার ধারণাটা দিয়ক, শিশু কি হব সংখ্যার ক্ষেত্রে স্পষ্ট ধারণাটা আহি যাব। আটাইতকৈ ভাল লগা ফেভারেট হয়েছে মূর্তপাঠটো। শকত আর ক্ষীণ ধারণা যদি আপনাদের দিব বিচাৰে, শকত আর ক্ষীণ এই ধারণা যদি দিয়া হয় চোৱাচোন কোনটো শকত, শকত কোনটো ইয়াতে বুঝিব, এইটো শকত হয় এইটো ক্ষীণ হয়। শকত বস্তু কেবল যে মোটু আর পাতলু সেইটো নহয়, তেতিয়া আপনার বিদ্যালয় থাকা যিকোনো বস্তু যদি আঙুলিয়াই দিয়া হয় ইয়াতে খুঁটি আছে, দুটা খুঁটি আছে, কোৱাচোন কোনটো খুঁটি শকত কোনটো খুঁটি ক্ষীণ। এনেকৈ যে কেবল এই মোটু পাতলুর দ্বারাই যে উদাহরণ দিব লাগিব তেনেকুৱা নহয়, আপনার ক্লাসরুমত যিকেইটা টিএলএম আছে সেই টিএলএমের জড়িয়ে এই শকত আর ক্ষীণর ধারণাটা লড়া ছোৱালী দিব পাৰিব। এটা দিন যদি আপনি শকত আর ক্ষীণ বুঝাই দিয়ে সিহতর মাইন্ডত লাইফ টাইমের কারণে রয়ে যাব আর দ্বিতীয়বার কই দিব নালাগে। এই ধারণাটা আপনাদের এই মোটো পাতলর জড়িয়ে বা বিভিন্ন বস্তুর জড়িয়ে দি দিব। সরু আর ডাঙর আমি বাচ্চাবিলাক এতিয়া আমিও কিয় হব পাৰিম, সৰুৰ পৰা আহিলে ডাঙৰ হব পাৰিম, সেইটো ধৰক আমাৰ ক শ্ৰেণীত বাচ্চা এবাৰ কিমান আছে আমি নিশ্চিতভাৱে আঁকি যদি বুজাই দিওঁ এই কুকুৰাৰ পোৱালি হয়। আৰু এইবিলাক আঁকোতে আপোনালোকৰ সময় একেবাৰেই নালাগে, এক মিনিটত এটা কুকুৰাৰ পোৱালি হৈ যাব, তিনিটা বা চাৰিটা কুকুৰাৰ পোৱালি আপোনালোকে পেলনীয়া কাগজ বা চার্ট পেপার বা এ ফোর কাগজত আপনাদের রাউন্ড সিন করে কাটক আর একটা স্কেচ পেন ব্যবহার করে রঙা সিন দিয়ক, এইখানে রাউন্ড সিন কাটি এইখানে কাটি দি ভাস্করি দিয়ক কুকুরার পোয়ালি হয়ে যাব। কেনেক আপনাদের দেখাব যে চাচন এইটো ডাঙর না এইটো ডাঙর না এইটো ডাঙর, লাহে লাহে তোমালে চা ক্রমান্বয়ে সরপা এই আগতে আসিল সরু হয়েছিল তারপর এইটো হয়েছে তারপর এইটো হয়েছে, যত আমি যেহেতু একো একোজন মানব সম্পদ গড়া মেশিন হয়, আমি কি করা দেশের ভিতর আটাইতকৈ বেশি গুরুত্বপূর্ণ সম্পদ হয়েছে মানব সম্পদ, আর সেই মানব সম্পদ কোনে গুরু আমি আপনি এই শিক্ষক বা স্যার বাইদেউসকলে মানব সম্পদ গুরু, আর আমি একোজন কি মেশিন হয়।